ভাই তইতো নিজকে বিয়াত জ্ঞানী বুলি ভাব সেইটোতো হয় কচোন ভাৰতৰ পৰা প্ৰথম বিদেশলৈ যোৱা মহিলাগৰাকীৰ নামটো কি সীতা শ্ৰীলংকালৈ গৈছিল কি কৈছে কেলা ঘাম ওলাই আছে ঘাম শুকাই আছো বে সঁচাকে তই উৎপল নহয় জানো হয় হয় পিছে ক'ত থকা আজিকালি গুৱাহাটীত আছো গুৱাহাটীত কি কৈ আছ গুৱাহাটীত LLB LLB তইতো মেট্ৰিক ফেইল কেনেকে LLB কৈ আছ তই LLB মানে হৈছে লিংলাং বিজনেছমেন আপোনাৰ কলকাতাৰ নিমখ আছে নে শাকত দিবলৈ নিমখ নে কলকাতাৰ নিমখ আছে নাই দিছে যাই আপা বাবুল ক তই বোলে পূজাৰ কাৰণে চিগাৰেট খোৱা বাদ দি দিলি বাদ দিলো আৰু মদ খোৱাও বাদ দি দিলি বাদ দিলো আৰু তাতোতকৈ ডাঙৰ কথাটো যে তই বোলে যোৱাও বাদ দিলি বাদ দিলো আৰে তেতিয়াহ'লে তই বিয়া পতা নাই কিয় আৰে ইমানে ভাল হৈ গলো তাক কিয় বিয়া পাতিম তাতকে ভাল পাই গলো লগৰটোৱে গাদ্দাৰি কৰি দিলে কেলা ৱাইন শ্বপ খোলা দিছে বোলে মই বোলো কোৱাৰ্টাৰ আনোগে কেলা পুলিচ ৰৈ আছিলে টিকা কেলা ৰঙা খেদি আহি আছে বাইকে তই উৎপল নহয় জানো হয় হয় পিছে ক'ত থকা আজিকালি গুৱাহাটীত আছো গুৱাহাটীত কি কৈ আছ গুৱাহাটীত LLB LLB তইতো মেট্ৰিক ফেইল কেনেকে LLB কৈ আছ তই LLB মানে হৈছে লিংলাং বিজনেছমেন মোৰ মাইকীজনী কালি মৰি থাকিলে নহয় মই কান্দিবলৈ বিচাৰিছো একো ফিলেই হোৱা নাই কান্দিবই পৰা নাই গম পাইছনে মই ভাই তই ভাবি ল তোৰ মাইকী জিন্দা হৈ গ'ল আকৌ ঘূৰি আহিছে তোৰ ওচৰলৈ কি কৈছা এই মোক আৰু পুলিচে কিবা কৰিব পাৰিবনে মই ৰাস্তাতে ৰখি আছো পুলিচ আহিছে ৰবা দে ভাই কি জোক এটা শুনাচোন শুনাই আছো ৰ তই দেখিবলৈ বৰ ধুনীয়া দেই সঁচাই নেকি তই কৈছিলিচোন জোক এটা শুনাম গৰুৱে এৰিলে গোহালি বলদে এৰিলে গাই গৰুৱে এৰিলে গোহালি বলদে এৰিলে গাই তই ছোৱালী মোক এৰিলি DSLR KTM পাই চবকে এৰিলো ধৰিলো তোক পিছতে ওলালি পথাৰৰ যুগ খালি ততে এছপিলি মোক কষ্ট অলপত বাচিছো হলো হয় হেল্ল' জবলা কি কৈছ আজি আকৌ কেনেকৈ মনত পৰিলে নহয় কথা এটা শুনো বুলি ক তোৰ যে নুনুটি ভেন্দি মানে হৈ আছে না ডাঙৰ হ'ল থুই আজি ফোন নকৰিবি কেলা লগৰ বুলি ধেমালি কওঁ বেয়াই পালে থুই তই কি কৈছ কেলা তই হে কেলা চাদা বনাই আছে ঘৰত খাব পাগল আছে নেকি ভিডিঅ' কাইছ আমাৰ মা মনৰো মনতে নাই কিমান আহিল গ'ল দ্ৰৌপদীও কেতিয়াম বাহে পাছে পৰি ৰ'ল হুইলত পালত মহাভাৰত কি হেনো পালে কি কৈছ তই কেলা ছাগলীটো বদলা দেখিব নেকি চুপ নকবি ঐ কেলা পাগল আছে নেকি দিবতো কেলা বাদ একো নহয় কেলা বড় ছাগলী নহয় কেলা লৈ যাং পাগল আছে